ঢিঙত প্রতিবাদে আজি ষষ্ঠদিনা ভরি দিলে কিশোরীর দর্শনের ন্যায়ের দাবিত আজি বিহাল প্রতিবাদী সমদল উলিওয়া হয়েছে। এই সমদল ঢিং ছাত্র সন্থার উদ্যোগত ঢিং ব্যবহারী সন্থা ঢিং নারী সন্থা লগতে বিভিন্ন দল সংগঠনে ইয়াত অংশগ্রহণ করেছে। মই এই সমদলকারী সকলের পরে জানিবলৈ চেষ্টা করি যে তেওঁলোকৰ দাবী কি, বাইদেউ আপোনালোকে কি বিচাৰে? আমি মানে বলৎকারীক শাস্তি বিচাৰো, আবলৎকারীক বিচাৰি উলিয়াব লাগে। কিয় আৰক্ষী থানায় আজিলৈকে বিচাৰি উলিয়াব পৰা নাই, তাক ভাবি পোৱা নাই। সেইকাৰণে আমাৰ আজি দল সংগঠন ওলাইছে তেওঁলোকক মানে রেজিস্ট্রার অফিস যাবলৈ, তাত গৈ তেওঁ মানে ছাৰক লগ কৰি আমি কথাটো জনাম আৰু যিকোনো প্ৰকাৰে মানে বলৎকারীক বিচাৰি উলিয়াওক, এই আমার দাবি। বাইরে কি বিচারে? আমি বলৎকারীক আমি উপযুক্ত শাস্তি দিব, উপযুক্ত শাস্তি বিচারিছ। আমি নারী সমাজ ওলাই আছো, যেতালেক ন্যায় নেপাও তেতালেক আমি এই আন্দোলন করে যাম, কারণ আমার নারী সত্তা আমার অনিষ্ট করেছে, গতি আমার ইয়ার ন্যায় লাগবে আর ন্যায় নোপালেক আমি শান্ত নাথাকো। এজনহে ধৰিছে, বাকী আৰু দুজন ধৰা নাই, গতিকে সেই দুজনকো ধৰিবলৈ আমি এই প্ৰতিবাদ অব্যাহত ৰাখিম আৰু এই প্ৰচেছটো যেতিয়ালৈকে নধৰে তেতিয়ালৈকে আমি আগুৱাই লৈ গৈ থাকিম। মই প্ৰথমতে আপোনালোকৰ চেনেলবিলাকক ধন্যবাদ জনাইছোঁ, যিহেতু আপোনালোকৰ জৰিয়তে এই বাতৰিটো সমগ্ৰ অসম তথা গোটেই ৱৰ্ল্ডত বিয়পি পৰিছে, গতিকে আপোনালোকক প্ৰথমে ধন্যবাদ জনাইছোঁ। হৈ যোৱা পৰিস্থিতিৰ কাৰণে আমি প্ৰশাসনক আহ্বান জনাম যে তেওঁলোকে যাতে বাকী যি দুজন কৰায়ত এতিয়ালৈকে ধৰা পৰা নাই তেওঁলোকক ধৰি যাতে উপযুক্ত শাস্তি দিয়ে, যি শাস্তির দ্বারা দুষ্কৃতিকারী যাতে ভবিষ্যতে এনে কাম করবলে সক্ষম নহয় তার কারণে আমি আহ্বান সেইটো আচলতে আমাৰ চৰকাৰখনৰ সমৰ্থন বুলিয়ে ক'ব পাৰিম। আমি যিহেতু আজি 5 নম্বৰ দিনত ভৰি দিছোঁ প্ৰতিবাদৰ আৰু আজি আমি প্ৰতিবাদী মিছিল উলিয়াইছোঁ। আচলতে আমি আমাৰ প্ৰতিবাদখিনি চাগে চৰকাৰে শুনা পোৱা নাই, আমাৰ অসম চৰকাৰে চাগে শুনা পোৱা নাই, গতিকে আমি এনেকৈ প্ৰতিবাদী মিছিল উলিয়াব লগা হৈছে। যদি আজিও যদি আমাৰ অসম চৰকাৰে আমাৰ সমস্যাবোৰ আমাৰ অসুবিধাবোৰৰ কথা যদি বুজি নাপায় তেতিয়াহ'লে কিন্তু আমি প্ৰতিবাদ এনেকৈ চলাই থাকিম আৰু প্ৰতিবাদে হয়তো বেলেগ ৰূপ ধাৰণ কৰিবও পাৰে। গতিকে চৰকাৰৰ বিষয়াসকলক আমাৰ বিশেষকৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি অনুৰোধ জনাইছোঁ, তেখেতে আমাৰ লগত যোগাযোগ কৰক, যোগাযোগ কৰি আমাক এটা ভৰসা দিয়ক, আমাক এটা প্ৰতিশ্ৰুতি দিয়ক যাতে যিবোৰ ঘটনা ঘটি আছে এইবোৰ আৰু নঘটে, এইবোৰ ইমানতে স্থগিত থাকিব আৰু আমি যাতে নাৰীসকলে সুৰক্ষা পাওঁ, আমাক যাতে ন্যায় দিব পাৰে, যোনগৰাকী ভুক্তভোগীক যাতে ক্ষতিপূৰণৰ দায়িত্ব লয়, তেতিয়াহে কিন্তু আমি এই প্ৰতিবাদ স্থগিত ৰাখিম। নহ'লে কিন্তু আমাৰ প্ৰতিবাদ চলিয়েই থাকিব আৰু এই প্ৰতিবাদে এটা ভয়ংকৰ ৰূপ ধাৰণ কৰিব পাৰিব, ভয়ংকৰ ৰূপ ধাৰণ কৰিবও পাৰে, তাৰ কিন্তু কোনে কোনো গেৰেণ্টি নাই যদি চৰকাৰে এতিয়াও একো পদক্ষেপ নলয়। আমাৰ প্ৰতিবাদ চলি আছে, আমাৰ প্ৰতিবাদ চলাই যাম যেতিয়ালৈকে অপৰাধীয়ে যেতিয়ালৈকে বলৎকাৰী উচিত শাস্তি নাপায়, আচলতে দৃষ্টান্তমূলক শাস্তি যেতিয়ালৈকে আৰক্ষী প্ৰশাসনে দিব নোৱাৰে তেতিয়ালৈকে আমি প্ৰতিবাদ চলাই লৈ যাম। আমাৰ যি দাবী আছে আমাৰ দাবী চৰকাৰে ৰাখিবই লাগিব, কাৰণ চাওক আমাৰ অকল ডিঙৰ ল'ৰা ছোৱালী বুলি নহয়, ডিঙৰ ছোৱালী বুলি নহয়, গোটেই অসমৰ তথা গোটেই ভাৰতবৰ্ষৰ নাৰীৰ জীৱন আচলতে সংকটত আছে। এতিয়া ক'বলৈ গ'লে আমাৰ নাৰীসকলৰ জীৱন সংকটত আছে, আমি ভাবোঁ যে এতিয়াই সময় হৈছে এই জুইখন যি জ্বলিছে নাৰীৰ ওপৰত অত্যাচাৰ ৰোধ কৰাৰ, যি জুই জ্বলিছে সেই জুইখন জ্বলি থাকিব, যেতিয়ালৈকে নাৰীয়ে সুৰক্ষা নাপায় তেতিয়ালৈকে এই জুই জ্বলিয়ে থাকিব আৰু প্ৰত্যেকগৰাকী নাৰীক এই প্ৰতিবাদস্থলীৰ পৰা এগৰাকী প্ৰতিবাদী হিচাপে মই অনুৰোধ জনাইছোঁ। সমগ্ৰ নাৰী সমাজক মই অনুৰোধ জনাইছোঁ যে আপোনালোকৰ লগত যদি সৰুৰ পৰা সৰু তেনে ঘটনা ঘটিছে তেতিয়া আপোনালোকে মাত মাতক, যিকোনো ধৰণৰ নাৰী নিৰ্যাতনৰ ওপৰত আপোনালোকে মাত মাতক, আপোনালোকৰ এটা মাতে আমাৰ ভৱিষ্যতৰ নাৰী সমাজক সুৰক্ষিত কৰিব তথা মই অসম চৰকাৰক অনুৰোধ জনাব বিচাৰিছোঁ যে অতি সোনকালে যি অপৰাধী আছে সেই অপৰাধীক ধৰি কৰায়ত্ব কৰি দৃষ্টান্তমূলক শাস্তি দিয়ক তথা আমাৰ যি সংবিধান, ভাৰতবৰ্ষ সংবিধানখন যিহেতু এখন বিশাল সংবিধান বুলি আমি জানো, সেইখন সংবিধানত আমাৰ নাৰীৰ প্ৰতি নাৰীৰ ওপৰত চলি থকা অন্যায়ৰ প্ৰতি এক আইন প্ৰস্তুত কৰক, ধৰ্ষণকাৰীৰ ওপৰত বিহিত ব্যৱস্থাৰ কাৰণে এক আইন প্ৰস্তুত কৰক, আমি এই বিচাৰিম। হয়, বিশাল সমদল, মই সমদলৰ সেই দৃশ্যটো মই দেখুৱাইছোঁ। এয়া হৈছে সমদলকাৰীসকল, বিভিন্ন স্কুলৰ ছাত্ৰ ছাত্ৰীসকল আহি পেলাই উপস্থিত হৈছে, ইয়াত বড়ো সমাজসকলো আহিছে, ইয়াত মাৰোৱাৰী সমাজ আছে, বেংগলী সমাজ আছে, গৰীয়া মৰিয়া সমাজ আছে, এয়া হৈছে বিশাল সমদল, এই ছাত্ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰিছে। কি ক'ব বাইদেউ, মই আপোনাৰ বাইদেউ মই
বাইদেউ মই আপোনাৰ ওচৰত আহিছোঁ বাইদেউ কি ক'ব আমি আকৌ প্ৰতিবাদ আৰম্ভ কৰিছোঁ আজি ন্যায়ৰ কাৰণে কি ক'ব কি ক'ম মানে আমাক ন্যায় লাগে ন্যায় অবিহনে আমি দুটা দৰ্শনকাৰী বা মুকলি একালৰ তলত আছে এই সংক্ৰান্তত কি ক'ব সেই দুটা পাখণ্ডকো সোনকালে কৰায়ত্ব কৰি তেওঁলোকক উচিত শাস্তি প্ৰদান কৰিব লাগে আৰু নাৰীসকলক সুৰক্ষা দিব লাগে হয় নাৰীসকলৰ সুৰক্ষা দিব লাগে আৰু যি দুটা পাখণ্ড এতিয়াও মুকলি আকাশৰ তলত আছে এই দুটা পাখণ্ডক দৃষ্টান্তমূলক শাস্তি দিব লাগে তেওঁলোকক ধৰি পেলাই অতি সোনকালে ধৰি পেলাই দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে ইয়াৰ ছাত্ৰ ছাত্ৰীসকলে আছে মই সমগ্ৰ দৃশ্য মই দেখুৱাই গৈছোঁ ঢিং আজি উত্তাল হৈ পৰিছে যে ঢিঙত এইকেইদিন ধৰি যিমানখিনি প্ৰতিবাদ হৈছিলে তাত আজি হৈছে সৰ্ববৃহৎ প্ৰতিবাদ ইয়াত কেইবা সহস্ৰাধিক লোক ইয়াত অংশগ্ৰহণ কৰিছে বিভিন্ন স্তৰৰ লোকসকলে অংশগ্ৰহণ কৰিছে আৰু তেওঁলোকৰ দাবী এটাই তেওঁলোকে এটাই দাবী জনাইছে যে যিকোনো মূল্যৰ বিনিময়ত নহওক কিয় এই যি দুটা হত্যাকাৰী যি দুটা বলাৎকাৰকাৰী আছে যি দুটা কালপীট আছে এই কালপীটকেইটাক ধৰি পেলাই দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে আৰু তাক লৈ পেলাই সমগ্ৰ ঢিং আজি উত্তাল হৈ পৰিছে আজি এতিয়া তেওঁলোকে ইয়াৰ পৰা সমদল উলিয়াইছে সমদল কৰি গৈ পেলাই তেওঁলোকে চক্ৰ বিষয়া কাৰ্যালয়ত গৈ পেলাই স্মাৰক পত্ৰ প্ৰদান কৰিব আৰু বাকী যি দুটা কালপীট আছে কালপীটক ধৰিবৰ কাৰণে তেওঁলোকে দাবী জনাব আৰু লগতে তেওঁলোকে আৰু এটা যে ঢিঙত যি মাদক দ্ৰব্য প্ৰচলিত হৈ আছে এই মাদক দ্ৰব্য ড্ৰাগছৰ প্ৰচলন আদি বন্ধ কৰিবৰ কাৰণেও তেওঁলোকে দাবী জনাব